নমস্কাৰ এই ডিজিটেল লাইভ মই ৰশ্মিতা গোস্বামী গুৱাহাটী মহানগৰীৰ হাতীগাঁৱত সংঘটিত হৈছে এক ভয়ংকৰ ঘটনা প্ৰেম প্ৰত্যাখ্যান আৰু প্ৰতিশোধ প্ৰত্যাখিত প্ৰেম আৰু এই প্ৰেম প্ৰত্যাখ্যান কৰাৰ বাবে এগৰাকী যুৱতীয়ে যথেষ্ট যন্ত্ৰণা ভোগ কৰিবলগীয়া হৈছে এই ঘটনা গুৱাহাটী মহানগৰীৰ হাতীগাঁৱত সংঘটিত হৈছে এগৰাকী প্ৰাক্তন প্ৰেমিকে প্ৰেমিকাক ছুৰিকাঘাত কৰিছে আৰু যথেষ্ট আঘাতপ্ৰাপ্ত যুৱতীগৰাকী বৰ্তমান জি এম চি এইচত সংকটজনক অৱস্থাত ভৰ্তি কৰা হৈছে আমি ক'বলৈ ওলাইছোঁ গুৱাহাটী মহানগৰীত কালিৰ দিনটোত অৰ্থাৎ শুকুৰবাৰৰ দিনটোত সংঘটিত হোৱা এক ভয়ংকৰ ঘটনাৰ বিষয়ে বিকাশ ডেকা নামৰ এগৰাকী যুৱকে তেওঁৰ প্ৰাক্তন প্ৰেমিকাক এনেদৰে কৰিলে প্ৰাণে মৰাৰ চেষ্টা তেওঁ উল্লেখ কৰিছে যে তেওঁ যিসমূহ অভিযোগ আনিছে সেই অভিযোগসমূহ সত্য আছিল আৰু যুৱতীগৰাকীৰ সৈতে তেওঁ 5 বছৰ ধৰি লিভ ইনত বাস কৰিছিল অৰ্থাৎ 5 বছৰ এটা প্ৰেম আছিল তেওঁলোকৰ দুয়োৰে মাজত আৰু এই প্ৰেমৰ পিছতেই আচলতে সকলোৱে প্ৰেম সফল নহয় কিন্তু বিকাশ ডেকাই এই যুৱতীগৰাকীক এৰি অন্য এগৰাকী যুৱতীৰ সৈতে বিবাহ পাশত আবদ্ধ হ'ল আৰু বিকাশ ডেকা বিবাহ পাশত আবদ্ধ হোৱাৰ পিছতেই এই বিষয়ে যেন অতি ভয়ংকৰ ৰূপ ধাৰণ কৰিলে যিহেতু বিকাশ ডেকা বিবাহিত গতিকে বিবাহিত হোৱাৰ পিছতে তেওঁ বিয়া কৰাৰ পিছতেই যুৱতীগৰাকীয়ে তেওঁক যিহেতু এভইড কৰিবলৈ চেষ্টা কৰিলে অৰ্থাৎ যিহেতু এখন সংসাৰ হ'ল বিকাশ ডেকাৰ গতিকে সেই বিকাশ ডেকাৰ কাষৰ পৰা আঁতৰি অহাৰ চেষ্টা চলা এই যুৱতীগৰাকী আৰু তাৰেই যেন এটা ফল বা তাৰেই যেন এটা তেওঁ বিপদ ঘনীভূত হৈ পৰিল যুৱতীগৰাকীৰ বাবে আৰু যি ঘটনা কালিৰ দিনটোত গুৱাহাটী মহানগৰীত এনেদৰে সংঘটিত হ'ল পেট আৰু ডিঙিত গুৰুতৰভাৱে আঘাত পাইছে এগৰাকী যুৱতীয়ে যুৱতীগৰাকীক এখন ছুৰীৰে অতি বেয়াকৈ আক্ৰমণ কৰিলে বিকাশ ডেকা নামৰ এইগৰাকী যুৱকে বিকাশ ডেকা পেছাত এগৰাকী গাড়ী চালক আৰু বাইহাটা চাৰিআলিৰ তেওঁ নিবাসী বৰ্তমান যুৱতীগৰাকী এই ঘটনাৰ পিছতেই যুৱতীগৰাকী হাতীগাঁও থানাত উপস্থিত হ'ল আৰু বিকাশ ডেকাৰ বিৰুদ্ধে তেওঁ সেই এজাহাৰ দাখিল কৰিছে পূৰ্বতে প্ৰেমৰ সম্পৰ্ক আছিল দুয়োগৰাকীয়ে আৰু আগতে 5 বছৰ ধৰি বিকাশ ডেকাৰ শেহতীয়া যি ভাষ্য সেই ভাষ্য অনুসৰি বিগত 5 বছৰ ধৰি তেওঁলোক এটা সম্পৰ্কত আছিল লিভ ইনত আছিল বুলি তেওঁ উল্লেখ কৰিছে আৰু তাৰপিছতে তেওঁ উল্লেখ কৰিছে যে বহুদিনৰ পৰা উৰ্মিলা যিগৰাকী যুৱতী তেওঁৰ সৈতে প্ৰেমৰ সম্পৰ্ক আছিল আৰু পৰৱৰ্তী সময়ছোৱাত সেই যুৱতীগৰাকীয়ে তেওঁৰ এৰি অৰ্থাৎ বিকাশ ডেকাক সৈতে যি তেওঁ সম্পৰ্ক আছিল সেই সম্পৰ্ক ত্যাগ কৰি তেওঁ আন আন যুৱকৰ সৈতে বা অসৎ কাৰ্যত লিপ্ত হৈ আছে বুলি গুৰুতৰ এটা অভিযোগ বিকাশ ডেকাই আনিছে উৰ্মিলাৰ বিৰুদ্ধে তেওঁ উল্লেখ কৰিছে যে মহানগৰলৈ আহি এই যুৱতীগৰাকী অসৎ কাৰ্যত লিপ্ত হৈছিল কেইবাবাৰো মই তেওঁক সকীয়াইছিলোঁ বুলি উল্লেখ কৰিছে কিন্তু মোৰ কথা তাই শুনা নাছিল আৰু কেইবাবাৰো মই তাইক এই কাৰ্যৰ পৰা বিৰত থাকিবলৈ মই কেইবাবাৰো তাইক কৈছিলোঁ কিন্তু তাই কোনো কথা শুনা নাছিল মনা নাছিল মোৰ কথা আৰু সেইকাৰণে কালিৰ দিনটোত অৰ্থাৎ শুকুৰবাৰৰ দিনটোত হত্যাৰ চেষ্টা চলালোঁ এই অকপট স্বীকাৰোক্তি আৰু বিকাশ ডেকাই উল্লেখ কৰিছে যে মই এগৰাকী পেছাত যিহেতু গাড়ী চালক গতিকে ছুৰী মোৰ হাতত সদায় থাকে আৰু বিকাশ ডেকাই আন এটা কথা উল্লেখ কৰিছে যে মই বিয়া পতা নাই এয়া বিকাশ ডেকাৰ মন্তব্য কিন্তু ইতিমধ্যে জানিব পৰা গৈছে যে বিকাশ ডেকা বিবাহিত কিন্তু বৰ্তমান বিকাশ ডেকাই অকপট স্বীকাৰোক্তি সংবাদ মাধ্যম লগতে আৰক্ষীৰ আগত প্ৰদান কৰিছে যে মই বিয়া পতা নাই যুৱতীগৰাকীৰ সৈতে মোৰ 5 বছৰ ধৰি এটা সম্পৰ্ক আছিল আমি লিভ ইনত আছিলোঁ কিন্তু তাই অন্যান্য পুৰুষৰ সৈতেও সম্পৰ্ক ৰাখিছিল অসৎ কাৰ্যত লিপ্ত হৈ আছিল আৰু যাক এই কথাক লৈ দুয়োৰে মাজত মত বিৰোধ হৈছিল মই বাৰে বাৰে তাইক বাধা প্ৰদান কৰিছিলোঁ বা তাই মোৰ কথা কেতিয়াও শুনা নাছিল আৰু যাৰ ফলত দুয়োৰে মাজত মতানৈক্যৰ পৰৱৰ্তী সময়ছোৱাত কালিৰ দিনটোত বিকাশ ডেকাই হত্যাৰ চেষ্টা চলালে এসময়ৰ প্ৰেমিকাগৰাকীক গতিকে বৰ্তমান দেখিবলৈ পোৱা গৈছে যে গুৱাহাটী মহানগৰী যেন অপৰাধীৰ ঘাটিলৈ পৰিণত হৈছে ইটোৰ পিছত সিটোকৈ এনেধৰণৰ ঘটনা এতিয়া ৰাজ্যখনত বা গুৱাহাটী মহানগৰী বিশেষকৈ বৃদ্ধি লৈছে গুৱাহাটী মহানগৰীতে দেখিবলৈ পোৱা গৈছে যে হোটেলৰ ভিতৰতে বা যিসমূহ গেষ্ট হাউচ থাকে সেইসমূহৰ ভিতৰতে প্ৰেমিকাক হত্যা কৰা হয় বা বিভিন্ন অসৎ কাৰ্য লিপ্ত হয় গতিকে এনেধৰণৰ বহু খবৰ পোৱা যায় বিশেষকৈ কিশোৰী যুৱতীসকলক বহু এনেধৰণৰ প্ৰলোভন দি লৈ অনা হয় আৰু হোটেলৰ ৰুমৰ ভিতৰতে অসৎ কাৰ্য চৰিত্ৰ থকাৰ পিছতেই যুৱতীগৰাকীৰ ওপৰতে যথেষ্ট অভিযোগ অনা হয় তেনেধৰণৰ বহু ঘটনা গুৱাহাটী মহানগৰীৰ বিগত সময়ছোৱাত সংঘটিত হৈ আহিছে আৰু বিশেষকৈ প্ৰেমত প্ৰত্যাখিত হোৱাৰ পিছতেই যুৱকসকলে এই কথা যেন সহ্য কৰিব নোৱাৰে আৰু পৰৱৰ্তী সময়ছোৱাত তেওঁৰ প্ৰেমিকাক এনেদৰে হত্যাৰ চেষ্টা চলাইছে এয়া গুৱাহাটী মহানগৰী বা হাতীগাঁৱৰ এইটো নতুন ঘটনা নহয় পূৰ্বতে বহু ঘটনা এনেধৰণে সংঘটিত হোৱা পৰিলক্ষিত হৈছে
আৰু বিকাশ ডেকা উল্লেখ কৰিছে যে মই এনেধৰণে যুৱতীগৰাকীক বুজোৱাৰ চেষ্টা কৰিছিলোঁ পেট আৰু ডিঙিত বৰ্তমান যথেষ্ট আঘাত পাইছে যুৱতীগৰাকীয়ে যিহেতু ডিঙিত চুৰিৰে ৰেপি দিয়া হৈছিল গতিকে যথেষ্ট আঘাতপ্ৰাপ্ত যুৱতীগৰাকীক জি এম চিএইচত ভৰ্তি কৰা হৈছে আৰু বিকাশ ডেকা যিগৰাকী বিকাশ ডেকা ইতিমধ্যে পাঁচটা বছৰ ধৰি এই যুৱতীগৰাকীৰ সৈতে লিবিনত থকাৰ কথা উল্লেখ কৰিছে আৰু তেওঁ লগতে আৰু উল্লেখ কৰিছে যে ঘৰলৈ আনিও যুৱতীগৰাকীয়ে বহু অসৎ কাৰ্য কৰি আছিল গতিকে সেই অসৎ কাৰ্য কৰাৰ পিছতো তাইক মই বহুবাৰ বাধা প্ৰদান কৰিছিলোঁ বাধা প্ৰদান কৰাৰ পিছতো কিন্তু কোনো ধৰণৰ তাই মোৰ কথা শুনা নাছিল যাৰ ফলত মই এনেধৰণে এই কাণ্ড সংঘটিত কৰিলোঁ বুলি উল্লেখ কৰিছে বিকাশ ডেকাই কিন্তু ইতিমধ্যে বলপূৰ্বকভাৱে যুৱতীগৰাকীয়ে কৈছে যে মই এই বিকাশ ডেকাৰ সৈতে সম্পৰ্ক ৰক্ষা কৰিব বিচৰা নাছিলোঁ যদিও বলপূৰ্বকভাৱে যুৱতীগৰাকীৰ সৈতে বিকাশ ডেকাই পুনৰ সেই পূৰ্বৰ যি সম্পৰ্ক সেই সম্পৰ্ক স্থাপন কৰাৰ চেষ্টা চলাইছিল প্ৰেমৰ সম্পৰ্ক বিচ্ছেদ হৈছিল তেওঁলোকৰ মাজত কোনো কথাক লৈ দুয়োৰে মাজত যি পূৰ্বৰ সম্পৰ্ক আছিল সেই পূৰ্বৰ সম্পৰ্কৰ পিছত তিক্ততা হৈ পৰিছিল যাৰ ফলত দুয়োয়ে দুয়োৰ পৰা আঁতৰি থকাৰ সিদ্ধান্ত গ্ৰহণ কৰিছিল কিন্তু এই বিচ্ছেদ প্ৰেমৰ বিচ্ছেদ যেন সহ্য কৰিব নোৱাৰিলে বিকাশ ডেকাই পৰৱৰ্তী সময়ত বিয়া পাতিলে বিয়া পতাৰ পিছতো এই যুৱতীগৰাকীক বাৰম্বাৰ বিকাশ ডেকাই হাৰাশাস্তি কৰি অহাৰ অভিযোগ আনিছে যুৱতীগৰাকীয়ে বিকাশৰ সৈতে সম্পৰ্ক ৰাখিব বিচৰা নাছিলোঁ যাৰ ফলত বিকাশে কালিৰ দিনটো দেখিবলৈ পোৱা গ'ল যে চুৰিৰে আঘাত কৰিলে যুৱতীগৰাকীক আৰু এই ঘটনা গুৱাহাটী মহানগৰীত প্ৰায়ে এনেধৰণৰ চুৰিকাঘাতৰ ঘটনাই হওক বা হত্যাৰ চেষ্টা চলোৱা বিভিন্ন ধৰণৰ ঘটনা পূৰ্বতে সংঘটিত হৈ আছে গতিকে এনেধৰণৰ যি মানসিকতা বৰ্তমান যুৱ সমাজৰ মাজত বিশেষকৈ বৰ্তমান উঠি অহা প্ৰজন্মৰ মাজত যি সঘনে হোৱা দেখিবলৈ পোৱা গৈছে সেয়া কিন্তু যথেষ্ট চিন্তনীয় বিষয় হৈ পৰিছে এই ঘটনা সংঘটিত হোৱাৰ পিছতে বৰ্তমান হাতীগাঁৱত এক চাঞ্চল্য বিৰাজ কৰিছে আৰু যুৱতীগৰাকীৰ পৰিয়ালৰ অভিযোগ যে বিকাশ ডেকাই বাৰে বাৰে যুৱতীগৰাকীৰ সৈতে সম্পৰ্ক ৰক্ষাৰ চেষ্টা চলাই আহিছিল গতিকে প্ৰেমৰ এটা মধুৰ সম্পৰ্ক এই সম্পৰ্কৰ ইতি সকলো আচলতে বিবাহৰ দ্বাৰা নহয় কিন্তু বিকাশ আৰু উৰ্মিলাৰ মাজত যেনেধৰণৰ এটা ঘটনা সংঘটিত হ'ল তাক লৈ কিন্তু বৰ্তমান হতচকিত হৈ পৰিছে পৰিয়ালবৰ্গৰ লগতে বন্ধুবৰ্গ বিকাশ ডেকাই যে এনেধৰণে এসময়ৰ প্ৰেমিকাক যিগৰাকী প্ৰেমিকাক লৈ তেওঁ এখন সুখৰ সংসাৰৰ সপোন দেখিছিল সেই প্ৰেমিকাগৰাকীক যে প্ৰাণে মৰাৰ চেষ্টা চলাব সেই কথা হয়তো যুৱতীগৰাকীয়েও কেতিয়াও কল্পনা কৰা নাছিল গতিকে গুৱাহাটী মহানগৰীত এই ঘটনা সংঘটিত হোৱাৰ পিছতে বৰ্তমান বিকাশ ডেকাক হাতীগাঁও আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে জি এম চিএইচলৈ বৰ্তমান স্বাস্থ্য পৰীক্ষাৰ বাবে লৈ যোৱা হৈছে আৰু বাৰম্বাৰ বিকাশ ডেকাই এটা কথাই উল্লেখ কৰিছে যে মই তাইক হত্যা কৰাৰ চেষ্টা কৰিছোঁ যদিও সেয়া মই যথেষ্টভাৱে পূৰ্বতে যুৱতীগৰাকীক বা মোৰ প্ৰেমিকাক মই বুজোৱাৰ চেষ্টা কৰিছিলোঁ যিহেতু পাঁচটা বছৰ ধৰি এটা ভাল সম্পৰ্ক এটা প্ৰেমৰ সম্পৰ্ক দুয়োৰে মাজত আছিল আৰু হঠাতে এই সম্পৰ্ক বিচ্ছেদ ঘটাই যুৱতীগৰাকীয়ে আন আন অসৎ কাৰ্যত লিপ্ত হোৱাৰ কথা উল্লেখ কৰিছে বিকাশ ডেকাই কিন্তু যুৱতীগৰাকীয়ে বাৰে বাৰে উল্লেখ কৰিছে যে সকলো অভিযোগ নচাত কৰি যুৱতীগৰাকীয়ে উল্লেখ কৰিছে যে মই তেনেধৰণৰ কোনো কাম কৰা নাছিলোঁ কিন্তু বিকাশ ডেকাই বাৰে বাৰে মোক হাৰাশাস্তি কৰি আহিছিল পুনৰ পূৰ্বৰ যি প্ৰেমৰ সম্পৰ্ক আছে সেই প্ৰেমৰ সম্পৰ্ক ৰক্ষা কৰিবলৈ চেষ্টা কৰি আহিছিল বিকাশ ডেকা কিন্তু বাৰম্বাৰ যুৱতীগৰাকী অমান্তি হোৱাৰ পিছতে বৰ্তমান প্ৰত্যাশিত এই প্ৰেম পুনৰবাৰ পূৰ্বৰ দৰে উভতাই পোৱাৰ যি আশা আছিল বিকাশ ডেকাৰ সেই আশাত চেঁচা পানী ঢালিলে যুৱতীগৰাকী আৰু এই কথাতেই যেন ক্ষুব্ধ হৈ পৰিছে বিকাশ ডেকা পেচাত এগৰাকী গাড়ী চালক বাইহাটা চাৰিআলিৰ এইগৰাকী গাড়ী চালকে কালিৰ দিনটোত অকলশৰীয়া অৱস্থাত যুৱতীগৰাকীক পাই ওপৰজোপৰি চুৰিৰে আক্ৰমণ কৰিছে ডিঙিত আৰু পেটত যথেষ্টভাৱে গুৰুতৰভাৱে আঘাত পাইছে যুৱতীগৰাকী বৰ্তমান জি এম চিএইচত সংকটজনক অৱস্থাত যুৱতীগৰাকীক ভৰ্তি কৰা হৈছে আৰু হাতীগাঁও আৰক্ষীয়ে ইতিমধ্যেই বিকাশ ডেকাক গ্ৰেপ্তাৰ কৰিছে বিকাশ ডেকা বাৰম্বাৰ এটা কথা কৈছে যে মই বিয়া পতা নাই কিন্তু ইতিমধ্যেই বিকাশ ডেকা বিবাহিত বুলি জানিব পৰা গৈছে কিন্তু বিকাশ ডেকা উল্লেখ কৰিছে যে মই বিয়া পতা নাই যুৱতীগৰাকীৰ সৈতে মোৰ পাঁচ বছৰ ধৰি আমি লিবিনত আছিলোঁ আৰু তেওঁ অসৎ কাৰ্য বহু কৰিছিল ঘৰলৈ মাতি আনিও তেওঁ ঘৰতো বহুতো এনেধৰণৰ অনৈতিক কাৰ্য লিপ্ত হৈছিল মই বাৰে বাৰে বাধা প্ৰদান কৰি আহিছিলোঁ কিন্তু মোৰ কথা মনা নাছিল যাৰ ফলত অতিষ্ঠ হৈ বিকাশ ডেকাই কালিৰ দিনটোত শুকুৰবাৰৰ দিনটোত উৰ্মিলা তেওঁৰ যি এসময় প্ৰাক্তন প্ৰেমিকা এসময় প্ৰেমিকাগৰাকীক এনেদৰে প্ৰাণে মৰাৰ চেষ্টা চলালে গতিকে এনেধৰণৰ ঘটনা যাতে পুনৰবাৰ সংঘটিত নহয় তাক লৈ এতিয়া যুৱ সমাজ লগতে অভিভাৱক
অভিভাবক আর নিজৰ পিতৃপাত্রী সকল যথেষ্ট সচেতন হোৱাৰ কথা আহি পৰিছে যেটো আপোনাৰ সন্তানে কি কৰে বা এনে ধৰণৰ এগৰাকী অকলহৰিয়া কৈ পায় যুৱকে যেনে ধৰণৰ আক্ৰমণৰ চেষ্টা চলালে সেই ঘটনা যেনে পুনৰ সংঘটিত নহয় আৰু যুৱ সমাজ যথেষ্ট বৰ্তমান উশৃংখল হৈ পৰা পৰিলক্ষিত হৈছে সৰু সৰু কথাতে এতিয়া বৰ্তমান দেখিবলৈ পোৱা গৈছে যে স্কুলতে বিগত সময়ত বহুকেইটা এনে ঘটনা সংঘটিত হ'ল য'ত বিশ্বনাথতে হওক বা বিভিন্ন প্ৰান্ততে হওক য'ত এটা সৰু কথাক লৈ বৰ্তমান নৱম দশম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীও আক্ৰমণ কৰে চুৰিৰে য'ত পানীৰ বটলেৰে এজনে সিজনক আক্ৰমণ কৰে গতিকে এনেবোৰ ঘটনা সংঘটিত হোৱাৰ পিছতো কিন্তু বৰ্তমান যুৱ সমাজৰ যি এই দিশ যি এতিয়া যি নৈতিক স্খলন ঘটা পৰিলক্ষিত হৈছে সেইসমূহত কিন্তু যথেষ্ট গুৰুত্ব প্ৰদান কৰাৰ প্ৰয়োজনীয়তা আহি পৰিছে অভিভাৱক তথা পিতৃ মাতৃৰ আৰু গুৱাহাটী মহানগৰীৰ হাতীগাঁৱত সংঘটিত হোৱা ঘটনাৰ পিছতে বৰ্তমান হাতীগাঁৱত চাঞ্চল্য বিৰাজ কৰিছে বৰ্তমান সংকটজনক অৱস্থাত যুৱতীগৰাকী জি এম চিচ চিকিৎসাধীন হৈ আছে আৰু বিকাশ ডেকা নামৰ পেছাত এগৰাকী গাড়ী চালকক হাতীগাঁও আৰক্ষীয়ে ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে।